Good afternoon, everyone. Welcome to EduAid Competitive Classes for the preparation of ADRE, Assam Direct Recruitment Examination. And I am P.Bhatta Sir going to discuss quantitative aptitude and reasoning aptitude part. So after a gap of 1 week, I am here to give some tips and techniques on some particular topics. Today I am bringing one topic which is ratio and proportion. This is a very important topic in all competitive exams, but level of questions will be different. As I always say, that level of questions are different, and we are mainly preparing for ADRE exam. So let's see some questions, what type of question we can face, how to solve them easily. A problem solve korar karone shortcut tips and techniques thake, shortcut formula thake. আমি তাৰ উপৰিও যদি শৰ্টকাট টেকনিকৰ আমি ফৰ্মুলা পাহৰিও যাওঁ তেতিয়াও আমি কেনেকৈ সহজকৈ কুৱেশ্যন এটা কম সময়ত সলভ কৰিব পাৰো সেই প্ৰসেছটোৱে মই মেইনলি ডিসকাস কৰিম যে শৰ্ট টেকনিক শৰ্ট ফৰ্মুলা সব কুৱেশ্যনৰ লগতে থাকে কিন্তু কুৱেশ্যন এটা কেতিয়াবা অকমান টুইষ্ট কৰিও দিব পাৰে বা এট দ্যাট মোমেন্ট আমাৰ মনত নাথাকিবও পাৰে ফৰ্মুলাটো সো এইটোটো ডাঙৰ কথা নহয় ফৰ্মুলা পাহৰি যাব পাৰে গটিকে আমি চাব লাগিব যে ফৰ্মুলাটো পাহৰি যদিও যাওঁ আমি সিম্পলি আমাৰ সিম্পল থট প্ৰসেছৰ থ্ৰুৰে কেনেকৈ কুৱেশ্যনটো আমি সলভ কৰিব পাৰো সো আমি আজি মেইনলি ডিসকাস কৰিম ৰেশিও প্ৰপৰচনৰ কিছুমান কুৱেশ্যনছ সো প্ৰথমতে আমি জানিব লাগিল ৰেশিও কি প্ৰপৰচন কি সো ফাৰ্স্ট উই কাম টু ৰেশিও হোৱাট ইজ ৰেশিও ৰেশিও What is ratio? Ratio বুলি ক'লে আমি কি বুঝো যে number of times one quantity contains another quantity of same kind. It is called ratio of first quantity to the second. The ratio of first quantity to the second মানে কি suppose 100 rupees আমি দুজন মানুহৰ মাজত ডিস্ট্ৰিবিউট কৰিছো এজনে 25 rupees পাইছে এজনে 75 rupees পালে আমি এতিয়া সাম 25 টু তাৰ নিজৰ ভিতৰত কিমান টাইম হুমাই থাকে আৰু 75 ত কিমান টাইম হুমাই আছে গটিকে ৰেশিওটো হৈ যাব 1:3 তাৰ মানে 100 rupees টুক এই মানুহ দুজনৰ মাজত আমি 1:3 ৰেশিওত ডিভাইড কৰিলো সো দিস ইজ ৰেশিও অফ two numbers a to b denoted by this symbol so number of times one quantity contains another quantity of same kind similar kind হ'ব লাগিব তে আমি এতিয়া এনেকৈ গম পালো যে ৰেশিওটো হল 1:3 কেতিয়াবা এইটো কথাই আমাক উলুটাকে এনেকৈ দিব পাৰে যে 100 rupees আমি ডিস্ট্ৰিবিউট কৰিলো বিটুইন a and b in the ratio 1:3 এতিয়া শেয়াৰ বিলাক কি হ'ব এবাৰ আমাক 25 আৰু 75 দিয়া নাই এবাৰ আমাক পাৰ্টস কিটা দিয়া আছে 1:3 সো আমি কি কৰিম এইটোৰ ক্ষেত্ৰত আমি সদায় জানিব লাগিব যে ৰেশিওৰ এই পাৰ্টস বিলাক আমি যেতিয়া এড কৰো আমি ইয়াত পাৰ্টস বুলি কৈছো আমি ৰেশিওৰ ফাৰ্স্ট টাৰ্মটো সদায় এন্টিসিডেন্ট বুলি কওঁ আৰু সেকেন্ড টাৰ্মটো আমি কনসিকুৱেন্ট বুলি কওঁ এন্টিসিডেন্ট এন্ড কনসিকুৱেন্ট the problem solve কৰাৰ সময়ত আমি কি কৰো মেইনলি পাৰ্টস বুলি আমি হিহতক ইউজ কৰো সো আমি যেতিয়া ৰেশিওটাৰ পাৰ্টস বিলাক এড কৰিম ই আমাক সদায় দিব ৰিলেটিভ টোটাল ইয়াত টোটালটো 100 আছে সো ইয়াৰ পৰা আমি সদায় ওয়ান পাৰ্ট ক্যালকুলেট কৰিবলৈ চাম যেহেতু এইকিটা পাৰ্টস হয় পাৰ্ট বিলাক বেলেগ বেলেগও থাকিব পাৰে আমি যদি ওয়ান পাৰ্ট ক্যালকুলেট কৰিব পাৰো আমি কৰেসপন্ডিং পাৰ্টস বিলাক ইজিলি ক্যালকুলেট কৰিব পাৰিম তো এতিয়া মই 1 আৰু 3 যদি এড কৰো মই 4 পাৰ্টস পাম টোটাল 4 পাৰ্টস এই 4 পাৰ্টসৰ ভিতৰত 1 পাৰ্ট হৈ গল a শেয়াৰ আৰু 3 পাৰ্টস হৈ গল b শেয়াৰ এতিয়া এই যে 4 পাৰ্টস পালো that 4 parts is equal to 100 the 4 parts যদি 100 হয় তেনেহলে 1 part কিমান হ'ব 100 divided by 4 তাৰমানে 4 parts is 100 that means 1 part is 25 so yet 1 part already আছে so 1 part 2 হৈ গল 25 তাৰমানে আমি কম the a share হৈ গল 25 rupees এতিয়া 1 part যদি 25 হয় 3 parts কিমান হ'ব 3 into 25 that means 75 so তেতিয়া মই পালো b part 2 this is 75 so আমাক যেতিয়া ৰেশিও দিয়া থাকে আৰু টোটালটো দিয়া থাকে আমি তেতিয়া ইন্ডিভিজুয়াল পাৰ্ট বিলাক ক্যালকুলেট কৰিব পাৰিম যে 1 পাৰ্ট 3 পাৰ্ট আৰু ইয়াত টোটাল আছে 100 তাৰমানে 1 plus 3 4 parts means 100 so 1 part means 25 so 3 parts means 75
আমি সেম পাম তো এতিয়া ইয়াতে আমি এই ক্যালকুলেশনটোতে আৰু এটা কথা আমি ইয়াত মন কৰিব পাৰো যে ৰেশিওটোৰ ফাৰ্স্ট টাৰ্মটোৰ লগত মই মাল্টিপ্লাই কৰিলো 25 ইয়াত মাল্টিপ্লাই কৰিলো 25 সেইকাৰণে 25 পালো কেতিয়াবা আমি ইয়াৰ লগত কিবা এটা কোৱান্টিটি ডিভাইড কৰি ইটো পাৰ্ট পাব পাৰো সো 1 ৰ লগত 25 মাল্টিপ্লাই কৰি মই 25 পালো আৰু ইয়াতেও দেখিছো যে 3 ৰ লগত 25 মাল্টিপ্লাই কৰি মই 75 পাইছো তাৰ মানে মই ইয়াতে কি আৰু এটা কথা ক'ব পাৰো যে এই ৰেশিওটো আৰু এটো যদি মই ৰেশিওত এক্সপ্ৰেছ কৰো এই দুটা ৰেশিও ইকুৱেল হয় কেনেকৈ ইকুৱেল হৈছে যে মই যদি ৰেশিওৰ এটা টাৰ্মৰ লগত কিবা এটা নাম্বাৰ মাল্টিপ্লাই বা ডিভাইড কৰো তেন্তে ৰেশিওটোৰ ভ্যালু সেম ৰাখিবৰ কাৰণে আনটো টাৰ্মো হে একেটা নন জিৰো নাম্বাৰেৰে মাল্টিপ্লাই কৰিম এতিয়া ৰেশিওৰ ভ্যালুটো ইকুৱেল হৈ যাব এইটো এটা ইম্পৰ্টেন্ট পাৰ্ট আমি মনত ৰাখিব লাগিব সো এইটো হৈ গল ৰেশিওৰ পাৰ্টটো তো এতিয়া যদি আমাক কয় যে 100 rupees a আৰু b ৰ মাজত 3:2 ৰেশিও ডিভাইড কৰা হৈছে আমি এতিয়া ইমিডিয়েটলি পাৰ্ট বিলাক কৈ দিব পাৰিম যে 3 পাৰ্টস আৰু 2 পাৰ্টস লগ কৰিলে হ'ব 5 পাৰ্টস তাৰমানে আমি গম পাম 5 পাৰ্টস টোটাল 5 পাৰ্টসৰ 3 পাৰ্টস a হয় 2 পাৰ্টস b হয় গতিকে 5 পাৰ্টস মানে হৈ গল 100 তাৰমানে 1 পাৰ্ট হৈ যাব 20 ইয়াত আছে 3 পাৰ্টস যদি 1 পাৰ্ট 20 হয় 3 পাৰ্টস হৈ গল 60 2 পাৰ্টস মানে হৈ গল 40 60 আৰু 40 এড কৰিলে আমি আকৌ 100 পাম সো আমি এনে দৰে পাৰ্টস বিলাক ক্যালকুলেট কৰিব পাৰো সো পাৰ্ট বিলাকৰ ওপৰত আমি বেছি স্ট্ৰেছ দিম যদি টোটেলটো দিয়া থাকে যে কি হৈ গল যে 3 + 2 5 পাৰ্টস ইয়াতে মই পালো 5 পাৰ্টস means 100 so 1 part means 20 কেনেকৈ পালো 100 divided by 5 that means 20 যদি 1 part 20 ইকুৱেল হয় তেনে হলে 3 parts 20 into 360 হ'ব আৰু 2 parts হৈ যাব 20 into 2 40 সো আমি এনেকেও চাব পাৰো যে 3 ৰ লগত 20 মাল্টিপ্লাই কৰিলো 60 হল 2 ৰ লগতো 20 মাল্টিপ্লাই কৰিলো 40 হৈ গল তাৰমানে সেম কোৱান্টিটি আমি মাল্টিপ্লাই কৰিছো তেতিয়া ৰেশিওৰ ভ্যালুটো আমি ইকুৱেল পাম এইটো হৈ গল বেসিক আমাৰ ৰেশিওৰ আৰু ফাৰ্স্ট টাৰ্মটোক এন্টিসিডেন্ট বুলি কয় সেকেন্ড টাৰ্মটোক কয় কনসিকুৱেন্ট এতিয়া ইয়াৰ পৰা আমি আৰু দুটা এটা সৰু কথা জানিব পাৰো যে যদি আমাক এটা ৰেশিও দিয়া থাকে a is to b suppose a is to b ৰেশিও এতিয়া প্ৰত্যেকটো টাৰ্মৰ লগত যদি মই সেম কোৱান্টিটি মাল্টিপ্লাই কৰো তাৰমানে a স্কয়াৰ b স্কয়াৰ আমি যদি স্কয়াৰ লওঁ তেন্তে a যেটো ৰেশিও পালো ইয়াক কব ডুপ্লিকেট ৰেশিও অফ দিস ৰেশিও a is to b তাৰমানে মই কম 4:9 4 মানে হল 2 স্কয়াৰ 3 মানে হৈ গল 9 মানে হৈ গল 3 স্কয়াৰ তাৰমানে ইয়াক কব is duplicate ratio of 2:3 তাৰমানে মই যদি ৰেশিওৰ টাৰ্ম গিটাক স্কয়াৰ কৰি দিও ডুপ্লিকেট ৰেশিও পাম তাৰমানে 4 স্কয়াৰ 4:9 is duplicate ratio of 2:3 ঠিক তেনেকে মই যদি স্কয়াৰ ৰুট লওঁ স্কয়াৰ ৰুট অফ 4 মানে হৈ গল 2 আৰু স্কয়াৰ ৰুট অফ 9 মানে হৈ গল 3 তে স্কয়াৰ ৰুট যেতিয়া লম ইয়াক তেতিয়া কব সাব duplicate ratio of 4:9 তাৰমানে 4 ৰ স্কয়াৰ ৰুট হৈ গল 2 আৰু 9 ৰ স্কয়াৰ ৰুট হৈ গল 3 উল্টাকে কি হ'ব 4 আৰু 9 ক কব 2:3 ৰ ডুপ্লিকেট ৰেশিও স্কয়াৰ ৰুট ললে তাক কব সাব ডুপ্লিকেট ৰেশিও ঠিক তেনেকে কিউব যদি লওঁ 2 আৰু 3 কিউব হৈ গল 2 কিউব 8 3 কিউব 27 সো মই যদি ইয়াতে এতিয়া ৰেশিওটো লওঁ 2 কিউব 8 and 3 cube 27 yak kobo triplicate ratio of 2:3 aru ulta ke moi tak kom sub triplicate tarmane 2:3 ketia kobo sub triplicate ratio
of 8 is to 27 তাৰ মানে 8 or cube root 2 27 or cube root 3 so উলুটাকে আমি কম triplicate ratios আৰু উলটাকে কম sub triplicate আৰু 8 is to 27 যেতিয়া কিউব লওঁ হেতু হ'ব triplicate ratio so ratioত আমি মেইনলি এইখিনি কথা পাওঁ ইয়াৰ পিছত আহে proportion বুলি ক'লে আমি কি বুজো proportion বুলি ক'লে আমি কি বুজো যে যদি চাৰিটা কোয়ান্টিটি proportionত থকা বুলি কয় if four quantities are in proportion then the ratio of first two quantity is always equal to the ratio of last two quantities so ইয়াত আমি এনেকে পাম ৰিজাল্ট বিলাক যেতিয়া proportion বুলি ক'ব আমাক proportion when it is proportion A, B, C, D. These four quantities are in proportion. Then the key ratio of the first two quantity is equal to ratio of the last two quantities. This means ratio of first two is same as ratio of last two. ইয়াৰ পৰা মই কি ক'ব পাৰো যে A by B means C by D that gives AD equal to BC. এতিয়া A আৰু D আমি কম A and D these are called the extremes. A and D these two are called extremes. B and C these two are called means. তো ইয়াত মই কি দেখিলো A আৰু D ৰ product তাৰ মানে product of the extremes ইয়াত পালো B and C that means product of the means গটিকে যদি চাৰিটা কোয়ান্টিটি proportionত থাকে নে না থাকে আমি জানিব লাগে আমি এই কন্ডিশনটো স্যাটিসফাই হৈছে নে হোৱা নাই হেতু চালে হৈ গল তাৰ মানে product of the extremes should be equal to product of means গটিকে four quantities proportionত আছে নে নাই হেতু জানাৰ কাৰণে আমি অকল এইটো ভেৰিফাই কৰি চালে হল যদি এইটো ভেৰিফাই কৰোতে ইকুয়াল আহিছে that means those four quantities are in proportion এতিয়া proportionত কি হ'ব আমি D to কওঁ fourth proportion বুলি fourth proportion to A B and C আৰু C to আমি কম third proportion to A B and D so এইটো হৈ গল fourth proportion B and C হৈ গল means C to আমি third proportion বুলিও কম A আৰু D কব extremes বুলি so এইটো হৈ গল continued proportion এতিয়া যদি আমি চাব লাগে 2 4 8 16 এই চাৰিটা কোয়ান্টিটি proportionত আছে নে নাই তে আমি কি চাম প্ৰথমতে এক্সট্ৰিম দুটা মাল্টিপ্লাই কৰিম 2 into 16 কিমান পালো 32 আৰু 4 into 8 কিমান পালো 32 that means equal আহি গল so আমি কি কম যে these four quantities are in proportion যদি তিনটা কোয়ান্টিটি থাকে সিমিলার টাইপৰ তিনটা কোয়ান্টিটি থাকিলে আমি কি কম আমি কম যে three quantities are in continued proportion যদি চাৰিটা না থাকে তিনটা থাকে আৰু তিনটা কোয়ান্টিটি সিমিলার টাইপৰ হয় সিমিলার টাইপ ইয়াত ফার্স্ট দুটা সিমিলার টাইপ লাস্টৰ দুটা সিমিলার টাইপ হ'ব পাৰে আৰু যদি তিনিটা কোয়ান্টিটি সেম টাইপৰ হয় three similar quantities A B C are in continued proportion তেন্তে আমি কি কম যে ratio of first to second quantity is always equal to ratio of second to third quantity তেতিয়া আমাৰ এই কন্ডিশনটো আহিব ইয়াত B B same থাকিব chain rule type form hobo so A is to B equal to B is to C that means ratio of first two quantities is equal to the ratio of second to third quantity তো ইয়াৰ পৰা মই কি ক'ব পাৰো আগৰ নিচিনাকে যে A by B equal to B by C that means B square equal to AC
ইয়াতেও কি হ'ব a আৰু c হৈ যাব এক্সট্ৰিম হেখত যি দুটা থাকে হিহঁত এক্সট্ৰিম মাজত যি থাকে মিন ইয়াত মিন এইবাৰ এটা আছে তিনটা কোৱান্টিটি মাজত এটাই আছে সো b হৈ গল মিন সো আমি কি ক'ব পাৰো যে স্কয়াৰ অফ দ্য মিন is equal to product of the extremes এতিয়া যদি তিনটা কোয়ান্টিটি কন্টিনিউড প্ৰপৰচনত থকা বুলি কয় আমি এই স্টেপটো ভেৰিফাই কৰি চালে হল as for example যদি আমাক দিয়া থাকে 3 9 and 81 27 sorry 3 9 and 27 এই তিনিটা কোয়ান্টিটি কন্টিনিউড প্ৰপৰচনত আছে নে নাই আমি কি কৰিম প্ৰথমতে এক্সট্ৰিম দুটা মাল্টিপ্লাই কৰি চাম 3 into 27 81 পালো ইয়াৰ পিছত যেটো মিন আছে মিন টু স্কয়াৰ কৰি চাম 81 পালো ইকুৱেল হৈ গল that means we can say that these three quantities are in continued proportion so proportionত আমাক কেতিয়াবা fourth proportion বিচাৰিব পাৰে কেতিয়াবা ইয়াতে third proportion বিচাৰিব পাৰে কেতিয়াবা বিচাৰিব পাৰে মিন আমাক যি কোনো ধৰণে কোৱেশ্চন দিব পাৰে তো প্ৰথমতে মই এইখিনিৰ ওপৰতে চাম যে proportionৰ পাৰ্টটোৰ ওপৰত চাম কেনেকুৱা কোৱেশ্চন দিব পাৰে তো ইয়াত মই দেখিলো the fourth proportional to the number 6 and 12 ইয়াত তিনটা নাম্বাৰ আছে তো fourth proportion বুলি কৈছে মানে those four quantities will be in proportion আমাক quantities বিলাক কি দিয়া আছে 6 8 12 আমাক লাগে fourth proportion to মই নাজানো x বুলি ধৰিলো suppose এতিয়া চাৰিটা quantities যদি proportionত থাকে আমি কি পাইছিলো যে product of the extremes should be equal to product of the means ইয়াতে extreme or actual value মই নাজানো কিন্তু means or actual value তো জানো product of the means কিমান পাম 96 8 into 12 96 যদি product of the means 96 হয় তাৰ মানে product of the extremes 96 হ'ব লাগিব তেতিয়াহে quantity চাৰিটা proportionত থাকিব গতিকে যদি 96 হ'ব লাগে আমি সাম 6 ৰ লগত কি মাল্টিপ্লাই কৰি 96 পাম সো obviously 6 ৰ লগত 16 মাল্টিপ্লাই কৰিলে 96 পাও তাৰ মানে আমাৰ কাৰেক্ট অপচনটো হ'ব ডি সো এনেকে যদি সোৱাত প্ৰবলেম হয় কেতিয়াবা ফিগাৰ বিলাক ডাঙৰো থাকিব পাৰে তেন্তে আমি কি কৰিম the product of the extremes equal to product of the means তেতিয়া আমি ইটো এনেকে ক্যালকুলেট কৰি লব পাৰো 8 into 12 divided by 6 so 6 2 is 12 2 8 is 16 so correct option to হৈ গল 16 so ইয়াতে তিনটা কোয়ান্টিটি দিয়া আছে fourth proportion to লাগে তাৰ মানে these four quantities are in proportion so আমি মেন্টালি যেতিয়া কৰি চাম আমি দেখিছো মিন কেইটা জানো 12 8 যা 96 তাৰ মানে তুমি চাবা 6 ৰ লগত কি মাল্টিপ্লাই কৰিলে 96 পাও 16 that means 16 is the result so shortত আমি এনেকে কৰিম 8 12 is 96 so what we have to multiply with 6 to get 96 16 that means fourth proportional to these three numbers is 16 ঠিক আছে hope these things are clear কিবা থাকিলে কমেন্ট বক্সত কমেন্ট কৰিলে হল next question to keneke dise the third proportional to 12 and 24 eibar yate number duta ase bisarise amak third proportion tamne moi olop agote koisilu a b c are in continued proportion holi ki hobo je a is to b equal to b is to c a to hobo itia third proportion tamne extreme or last extreme to hol third proportion amak c value bisarise তো আমি কি জানিম the square of the mean equal to product of the extremes তাৰ মানে ইয়াত মই এটা x ধৰিলম third proportion ধৰিলে কি হ'ব the square of the mean should be equal to product of the extremes তো মই এতিয়া কি লিখিম the square of the mean is equal to product of the extremes এতিয়া x ৰ ভ্যালু লাগে so x to কেনেকে পাম 24 square মানে 24 into 24 divided by 12 তাৰমানে 12 to the 24 24 to the 48 তেতিয়া আমি ৰিজাল্ট টু পাম 48 so these three quantities are in continued proportion third proportion we are to find so square of the mean is product of the extremes hence we can find the value of x otherwise mentally if you find then 24 square divided by 12 will be the third proportion
24 means 24 into 24 divided by 12. 12 to the 24, still 124 remain. So 24 to the 48. So we can find it in this way. Then next we see mean proportion between 9 and 81. Ebar amak mean proportion bicharise. Duta number ase, tamane mean proportion mane continued proportion ot ase. So mean proportion to moi jodi x puli lau, then the square of the mean product of the extreme hoi gol. So square of the mean is product of the extremes. Here pora x to calculate korim. So ki hoi gol 9 and 81. Te moi 9 mane 3 square janu, 81 mane 9 square janu. Tamne pair wise 3 and 9 ulai gol. So result is 27. Pa moi 9 into 81 729 kori sabu paru square root of 729 jodi monot thake ami likhi debo paru 27. Square of 27 is 729. So this is our mean proportion. Simple problem. Yat besi eko digdari nai. So egita hoi gol amar proportional uporot base kori bonua question. Yat level beleg beleg thake. Moi agote koisu question or level exam wise beleg beleg hobo. So itia moi ako duta question agot skip kori goisilo ratio problem ahi gol. So ami keneke hohos ke question to solve koribo paru. Animes and Anand duta manu asile, Animes and Anand together got a profit of rupees 9,600. They distributed between themselves in the ratio 5:7. Itia koise share of Animes. গতিকে share of animes to কি হ'ব profit to যেহেতু divide হ'ব তামনে profit to আমি total হিসাবে লম আমাক total দিয়া আছে ratio part দিয়া আছে আমি কি কৰিম 1 part calculate কৰিম কেনেকে calculate কৰিম ratio part দুটা add কৰি লম কৈছুই 5 plus 7 12 9600 ক 12 এৰে divide কৰিম প্ৰথমতে 0 গিটা পাহৰি গলে হল 96 ক 12 এৰে divide কৰিলে 8 পাম তামনে 800 হৈ গল 12 8 is 96 tar mane hoi gol 800 tamne one part hoi gol 800 etia question to tamak ki koise share of animes ok prothomote mention kora hoise tamne animesor part 2 hoi jabo 5 te one part mane moi 800 palu that means 5 parts kiman hoi gol 800 into 5 that means 400 so this is the part of animes so ami pen papers or kuno user dorkar nai ami khali question to te ratio part bilak aru total to consider kori kori calculation to banabo paru so aru ebar koi disu asile 9600 ebar moi pen papers use korisu iat hoi gol itu animes aru eta hoi gol anand ratio to hoise 5:7 So moi prothomote ratio part duta add korilu 5 plus 7 12 tamne total 12 parts tar 5 parts animesor 7 parts ana ki naam asile anandor etia moi ei duta part add korile total parts palu 12 ei total parts equivalent to hoi jabo total value hol 9600 tamne 12 parts mane jodi 9600 hoy tamne one part 800 hobo 12 8 ja 96 800 etia one part 800 mane 5 parts kiman hobo 5 or logot 800 multiply kori dim amak jodi anandar part to bisare ami 7 or logot 800 multiply kori dim te amak okol animesor part to bisarise so 800 into 5 4000 aru jodi anandar part to bisare 7 into 8 5600 এতিয়া দেখিম ইহত দুটা পার্ট যদি আমি এড কৰো আমি গৈ আকো 9600 এই পাম তো ইয়াতে মই লিখি দেখাই দিছো কিন্তু কোয়েশ্চন তো যেতিয়া আমি নিজে সলভ কৰো অকল কোয়েশ্চন তুতেই পার্ট বিলাক আমি এনালাইসিস কৰি কৰি গলে হল টোটাল পার্টস মানে হদাই রিলেটিভ টোটাল ঠিক আছে নেক্সট কোয়েশ্চন কি আছে চাও কোয়েশ্চন তো প্ৰথমতে পঢ়ি বুজি ললে হল Sharma family went out for a picnic and took 3 different types of sandwiches with them. Vegetables grilled and cheese sandwiches were made in a ratio of 5:7:8. Amak part bilak dia ase. Total of 120 sandwiches were made.
তাৰমানে টোটাল নাম্বাৰ অফ স্যান্ডউইচেসও আমাক দিয়া আছে তাৰমানে কি ৰেশিওৰ পাৰ্ট দিয়া আছে টোটাল দিয়া আছে তাৰমানে আমি ইন্ডিভিজুয়াল ভ্যালু বিলাক উলাই লব পাৰো কোৱেশ্চনটোত কি বিচাৰিছে হাউ মেনি গ্ৰিলড স্যান্ডউইচেস এটা গ্ৰিলড স্যান্ডউইচেসৰ পাৰ্ট কোনটো প্ৰথম মেনশন আছে ভেজিটেবল তাৰমানে 5 পাৰ্টস টু হৈ গল ভেজিটেবলৰ গ্ৰিলড স্যান্ডউইচটো মাজত আছে সেকেন্ড পাৰ্টত আছে তাৰমানে গ্ৰিলড টু হৈ গল 7 পাৰ্ট আৰু চিজ স্যান্ডউইচ হৈ গল 8 পাৰ্ট এতিয়া আমি কি কৰিম আগৰ নিচিনাকে খালি পাৰ্ট গেটা এড কৰিম 5 + 7 12 12 + 8 20 তাৰমানে টোটাল পাৰ্টস হৈ গল 20 পাৰ্টস এই 20 পাৰ্টসৰ ভিতৰত আমাৰ ভেজিটেবল স্যান্ডউইচেস আছে গ্ৰিলড স্যান্ডউইচেস আছে আৰু চিজ স্যান্ডউইচেস আছে এতিয়া আমাক বিচাৰিছে অকল গ্ৰিল পাৰ্টটো গটিকে মই প্ৰথমতে 1 পাৰ্টটো ক্যালকুলেট কৰিম টোটাল পালো 20 পাৰ্টস এই 20 পাৰ্টস ইকুইভ্যালেন্ট টু হৈ গল 120 স্যান্ডউইচেস সো 20 পাৰ্টস মানে যদি 120 হয় 1 পাৰ্ট মানে 6 হৈ গল 26 যা 120 সো 126 পাৰ্ট 120 হলে তাৰমানে 1 পাৰ্ট হৈ গল 6 26 যা 120 1 পাৰ্ট যদি 6 হয় তেন্তে 7 পাৰ্টস কিমান হ'ব 7 * 6 42 সো आंसर টু হৈ গল A 42 তো মই ইয়াতে পেন পেপাৰ সেকু ইউজ কৰিবলগিয়াও হোৱা নাই এবাৰ দেখাই দিছো 5:7:8 টোটাল দিয়া আছে 120 ইহত গিটাক এড কৰি মই পালো 12 পাৰ্টস নে কিমান 20 পাৰ্টস তাৰমানে 20 পাৰ্টস ইকুৱেল টু হৈ গল 120 সো 1 পাৰ্ট কিমান হ'ব 1 পাৰ্ট মিন্স 6 1 পাৰ্ট যদি 6 হয় তেনে হলে 7 পাৰ্ট কিমান হ'ব 6 * 7 42 আমাক এই 7 পাৰ্টৰ কথাই বিচাৰিছে আমাক গ্ৰিল স্যান্ডউইচৰ কথা বিচাৰিছে এটো ভেজিটেবল আছিল আৰু এটো আছিল চিজ স্যান্ডউইচ তো আমাক গ্ৰিল স্যান্ডউইচ বিচাৰিছে সো 6 7 * 42 আমাক অকনমান চাৰ্ট মনত ৰাখিলে হল টেবলস মনত ৰাখিলে হল হেখিনি যদি থাকে আমি মেন্টালি বহুত ক্যালকুলেশন কৰিব পাৰো আৰু কোৱেশ্চন বিলাক যেতিয়া সলভ কৰো কেতিয়াও সলভ কৰাৰ সময়ত এটো ভাবিব নালাগে যে ইয়াৰ শৰ্টকাট ফৰ্মুলাটো কি আছিল ফৰ্মুলা মনত ৰাখিব যোৱা মানে কেতিয়াবা পাজল হৈ যায় কাৰণ বহুত ষ্টুডেন্টৰ কি হয় মই আগতেও কৈছো ম্যাথমেটিক্সৰ লগত টাচ সিমান নাথাকে গটিকে ফৰ্মুলা যোৱাতকে কোৱেশ্চনটো ইজিলি বুজি তাৰ পৰা এপ্লিকেশন টু লকে গলে হল আৰু ইমান টাফ কোৱেশ্চনো কতো ইমান নিদিয়ে খালি টুইষ্ট থাকে কোৱেশ্চন লেভেলৰ হদাই টুইষ্ট থাকে তাৰ ওপৰত কোৱেশ্চন বিলাক বেলেগ বেলেগ দেখা যায় কম্পিটিটিভ এক্সাম বিলাকত গটিকে জিমানে টুইষ্ট নাথাকক কিয় যদি আমাৰ থিংকিং প্ৰসেসটো ঠিক থাকে আমি মেন্টালি ম্যাক্সিমাম কোৱেশ্চন সলভ কৰিব পাৰো আৰু কোৱেশ্চন বিলাকো তেনেকৈ সেট কৰে যাতে মেন্টালি কৰিব পাৰে কাৰণ তেওঁলোকে আমাৰ স্কিলটোহে চাই এপ্টিটিউড স্কিলটো কেনেকুৱা তাত কেতিয়াও টাফ বহুত সাংঘাতিক কিবা কোৱেশ্চন ভৰাই নিদিয়ে তো এতিয়া এইটো কোৱেশ্চন আমি এনেকৈ পালো সো এনেকুৱা ধৰণৰ যদি আৰু শৰ্ট টিপস টেকনিক্সৰ দৰকাৰ হয় আপোনালোকে কমেন্ট কৰক আপোনালোকৰ কমেন্টৰ ওপৰত আমি নিউ ভিডিওস বনাব পাৰো আৰু নেক্সট কোৱেশ্চন আমি ষ্টাডি কৰিম এতিয়া নেক্সট কোৱেশ্চন কি থাকিব পাৰে এতিয়া আমি কৰি আছো ৰেশিও এণ্ড প্ৰপৰশন তাৰ ভিতৰত আহি গল টাইমৰ কথা টাইম এণ্ড ওয়াৰ্কৰ কথা সেট আমি ৰেশিও এণ্ড প্ৰপৰশনটো জানেকে পাৰ্সেন্টেজ অপাৰেশন হিচাপে এপ্লাই কৰিছিলো ৰেশিওটো আমি অপাৰেশন হিচাপে ইউজ কৰিব পাৰো কাৰণ ৰেশিও সব বিলাক ফিল্ডতে ৰেশিও ইউজ হয় সো ইয়াতে টাইম এণ্ড ওয়াৰ্কৰ ওপৰত দিছে সো কেনেকুৱা ধৰণৰ দিছে যে A can finish a piece of work in 12 days এইটো দিয়া আছে 12 days তাৰ মানে এইটো টাইম দিয়া আছে B is 60% more efficient than A ইয়াত কিন্তু এবাৰ টাইম দিয়া নাই 60% more efficient ইয়াত কি দিয়া আছে efficiency দিয়া আছে আমাক সো এটা হৈ গল টাইম এটা হৈ গল efficiency সদায় আমি জানো যে efficiency আৰু টাইম ইনভাৰ্সলি প্ৰপৰশনাল হৈ থাকে তে মই প্ৰথমতে এফিচিয়েন্সিটো জানিব লাগিব A আৰু B তাৰ পিছত মই টাইম ৰেশিওটো উলাব পাৰিম ইনভাৰ্স ৰেশিও লৈ এতিয়া এফিচিয়েন্সি বিলাক কেনেকৈ লম আমি B 60% more efficient than A এইটো পাৰ্সেন্টেজত যে দিয়া আছে সেই কাৰণে মই A টো ইউজুৱেল ধৰিম A ৰ এফিচিয়েন্সিটো ইউজুৱেল লম তাৰ মানে 100% বুলি লম 100
So A যদি part to 100 হয় তেনেহলে B 60% more efficient মানে B হৈ যাব 100 plus 60 160 যেহেতু পার্সেন্টেজত দিয়া আছে হেতু কাৰণে মই A efficiency to 100 ত ধৰিছো in general 100% মানে কি 1 means whole thing বা usual এতিয়া মই efficiency of A and efficiency of B sum efficiency of A is 100 so efficiency of B is 100 plus 60 তাৰমানে 160 ইহতক যদি মই সিম্পলিফাই কৰো মই পাম 5:8 100:160 0 0 cancel 2 5 যা 2 8 যা এইটো হৈ গল efficiency ratio এতিয়া যদি মই ইয়াৰ পৰা টাইম ৰেশিও লওঁ টাইম ৰেশিও টু কি হৈ যাব efficiency ratio inverse ratio because time and efficiency they are inversely related এতিয়া inverse ratio লোৱাৰ লগে লগে কি হৈ যাব e হৈ যাব 8:5 inverse ratio কেনেকে পালো এইটো স্টেপৰ পৰা এইটো স্টেপ মই inverse ratio লৈছো inverse ratio means 1/5:1/8 5:8 or inverse ratio 1/5:1/8 তাৰ পৰা মই এইটো 8:5 পালো এতিয়া এইটো হৈ গল টাইম ৰেশিও আৰু আমাক ইয়াতে টাইম দিয়া আছে এতিয়া মই টাইম গিটা কম্পেয়াৰ কৰিব পাৰিম মই কৈ আছিলো যে পাৰ্টস বিলাক আৰু টোটালটো আমি সদায় কম্পেয়াৰ কৰিব যাম যে টাইম ইয়াত পালো টাইম ৰেশিও ইয়াতেও টাইম দিয়া আছে এটা টাইম বিলাক মই কম্পেয়াৰ কৰিম কেনেকৈ কম্পেয়াৰ কৰিম ইয়াতে কৈছে A can finish the work in 12 days তাৰমানে এইটো A part A can finish the work in 12 days এতিয়া মই চাব লাগিব এই যে ৰেশিওটো মই 8:12 পাইছিলো এতিয়া মই চাম 8 ৰ লগত কি মাল্টিপ্লাই বা ডিভাইড কৰিলে 12 পাওঁ যি মাল্টিপ্লাই বা ডিভাইড কৰিলে 12 পাওঁ হেইটোৱে আমি 5 ৰ লগত মাল্টিপ্লাই বা ডিভাইড কৰিম সো এতিয়া 8 আৰু 12 কেনেকৈ ৰিলেটেড যে মই যদি 8 ৰ লগত 3/2 মাল্টিপ্লাই কৰি দিও তেতিয়া মই 12 পাওঁ 2 4 যা 8 4 3 যা 12 the same quantity মই 5 ৰ লগত মাল্টিপ্লাই কৰিম তেতিয়া মই কি পাম ৰিজাল্টটো 15/2 আমাক কি বিচাৰিছে B will complete the same work in how many days that means if A finishes the work in 12 days A finishes the work in 12 days then B can finish the work in 15/2 days এতিয়া অপশনত 15/2 দিয়া আছে নে নাই পইণ্টত দিয়া আছে সো 15/2 ৰ মিনিং টু কি হ'ব এতিয়া 7.5 that means B can finish the work in 7.5 days so এইটো হৈ গল complete solution এতিয়া মেন্টালি কৰাৰ সময়ত আমি কেনেকৈ কৰিম B is a 60 ইয়াতে 160 লিখি দিম আৰু A ৰ প্লেসত লিখিম 100 এইটো হৈ গল efficiency ratio ইয়াৰ পৰা মই টাইম ৰেশিও উলাম তাৰমানে 160:100 তাৰমানে 8:5 এতিয়া 8 পাৰ্ট মানে হৈ গল 12 that means B part হৈ গল 15/2 so answer to question টুতে উলাই যায় আমি এইটো সিম্পলিফাই কৰাৰ দৰকাৰ নাই মেন্টালি যেতিয়া কৰিম efficiency of A to B 100:160 তাৰমানে টাইম ৰেশিওত আহিম 160:100 এতিয়াহে আমি ৰিডিউস কৰিম 8:5 তাৰমানে 8 part 12 এৰ টাইম টু 12 so 8 part 12 means আমি কিবা এটা মাল্টিপ্লাই কৰিলো কেনেকৈ পালো 12 ক 8 ৰে ডিভাইড কৰি পাইছো 12/8 মানে 3/2 তাৰমানে 8 ৰ লগত 3/2 মাল্টিপ্লাই কৰি 12 পালো তাৰমানে মই 5 ৰ লগতো 3/2 মাল্টিপ্লাই কৰিম কৰি আমি ৰিকোয়াৰ্ড ৰিজাল্টটো পাম So ratio problemot সদায় আমি parts বিলাক চাও আৰু variable বিলাক চাও ইয়াত জনিবা variable দুটা inversely related সেই কাৰণে ratio to inverse বনাই লৈছো টাইম ৰেশিও উলাবলৈ কি দৰকাৰ পৰিল কাৰণ আমাক টাইম টু কম্পেয়াৰ কৰি দিয়া আছে A can finish the work in 12 days so efficiency ৰ পৰা আমি টাইম ক্যালকুলেট কৰিছো then we are comparing the time that A part is 12 that means B part is 15/2 hence the result so ratio question আমি যেতিয়া question to ratio পেলাই লম variable দুটা থাকিলে ratio পেলাই লোৱাৰ লগে লগে question to simple হৈ যায় next আৰু কি চাব পাৰো the ratio of the radius of two circles is 4:5 then the ratio of their areas is circle two dimensional figure
ৰেডিয়াছ দিয়া আছে দুটা সাৰ্কুলাৰ তে আমি সদায় মনত ৰাখিম যে 2 ডাইমেনশনাল ফিগাৰ যদি আমাক দিয়া থাকে 2 ডাইমেনশনাল ফিগাৰৰ দুটা 2 ডাইমেনশনাল ফিগাৰৰ যদি কৰেসপন্ডিং সাইডস বিলাক আমাক দিয়া থাকে ৰেশিঅ তেন্তে সেই দুটা 2 ডাইমেনশনাল ফিগাৰৰ এৰিয়াটো কি হ'ব এই 2 ডাইমেনশনাল ফিগাৰ দুটাৰ কৰেসপন্ডিং সাইডৰ ডুপ্লিকেট ৰেশিঅ তাৰমানে স্কয়াৰ গেটা আমি লম তো এতিয়া ইয়াতে 4:5 দিয়া আছে ৰেডিয়াছ অফ দ্য টু সাৰ্কেলস তাৰমানে কৰেসপন্ডিং সাইডস দুটা দিয়া আছে গটিকে এৰিয়া দুটা কি হ'ব 4:5 ৰ ডুপ্লিকেট ৰেশিঅ তাৰমানে 4 আৰু 5 ৰ ডুপ্লিকেট বুলি কলে কি কম স্কয়াৰ লৈ লম স্কয়াৰ লোৱাৰ লগে লগে ৰিজাল্টটো হৈ যাব 16:25 4 স্কয়াৰ 16 5 স্কয়াৰ 25 সো আমি মনত ৰাখিব লাগিব যে 2 ডাইমেনশনাল ফিগাৰ দুটা 2 ডাইমেনশনাল ফিগাৰৰ যদি কৰেসপন্ডিং সাইডস তাৰ ৰেশিঅ দিয়া থাকে তেন্তে সেই দুটা 2 ডাইমেনশনাল ফিগাৰৰ এৰিয়াৰ ৰেশিঅটো কি হ'ব এই কৰেসপন্ডিং সাইডস দুটাৰ ৰেশিঅৰ ডুপ্লিকেট ৰেশিঅ তাৰমানে ইয়াতে 4:5 দিয়া আছে কৰেসপন্ডিং সাইডস ৰেডিয়াছ গটিকে এৰিয়াৰ ৰেশিঅটো কি হ'ব ইয়াৰ স্কয়াৰ 4 স্কয়াৰ 5 স্কয়াৰ that means 16:25 so এইটো এটা পাৰ্টিকুলাৰ প্ৰবলেম ইয়াত আমি কোৱেশ্চনটো এনেকে ডাইৰেক্ট সলভ কৰিব পাৰো যদি 3 ডাইমেনশনাল ফিগাৰ থাকে আমি তেতিয়া ট্ৰিপ্লিকেট ৰেশিঅ লম যদি আমাক কয় ৰেশিঅ অফ the radii of 3 spheres is 2:3:4 বা 2:3 দুটা স্ফিয়াৰৰ 2:3 যদি থাকে তেন্তে মই ইহতৰ ভলিউম কেনেকে লম ইহতৰ কিউব কৰি দিম 2 কিউব 3 কিউব 8:27 এনেকুৱা ধৰণে প্ৰসিড কৰিব মই ইয়াত অকল 2 ডাইমেনশনাল ফিগাৰৰ দিছো সো কৰেসপন্ডিং সাইডস দিয়া আছে 4:5 সো এৰিয়াৰ ৰেশিঅ হ'ব 4 স্কয়াৰ 5 স্কয়াৰ that means 16:25 সো এনেকৈ ইনুকুৱা প্ৰবলেম সলভ কৰা হয় কিন্তু আমি যদি ডাইৰেক্ট মেথডত কৰো x ধৰি যদি কৰো কোৱেশ্চনটো বহুত দীঘল হয় ইমান দীঘল কৰাৰ কাৰণে আমি টাইমো নাপাম স্পেসও নাপাম সো এনেকৈ আমি শৰ্ট বনাই লওঁ সো এনেকুৱা ধৰণৰ শৰ্ট প্ৰসেস আৰু যদি আপোনালোকক দৰকাৰ পৰে আমালৈকে কমেন্ট কৰক তাৰ ওপৰত আমি ভিডিও বনাম নেক্সট আছিলে 8 years ago same question ইয়াতেও আমি অকল ৰেশিঅৰ পাৰ্ট বিলাক study করিম 4 years ago A's uncle's age was 8 times A's এবাৰ পঢ়ি বুজি চালে হল নিজে 4 years ago A's uncle's age was 8 times A's so A's uncle's age মানে আমি simply uncle's age বুলি লব পাৰো ইউ বুলি ধৰিব পাৰো 8 years from now that means after 8 years A's uncle's age would be 2/3/4 times of A's of that time 6 years from now what will be the respective ratio of A's age and A's uncle's age ইয়াতে আমি দেখিছো প্ৰত্যেকবাৰে আঙ্কেল টুক আগতে মেনশন কৰিছে তাৰ পিছত এক মেনশন কৰিছে সেকেন্ড কেছটো A's uncle's age প্ৰথমতে কৈছে তাৰ পিছত হে A's ageৰ কথা কৈছে কিন্তু আমাক যেটো ৰেশিও বিচাৰিছে তাত এৰ এজ আগতে মেনশন কৰিছে তাৰ পিছত আঙ্কেলস এজ মেনশন কৰিছে তাৰমানে ৰেশিওটো আমি উল্টাকে চাব লাগিব প্ৰথমতে আমি আঙ্কেলস ইজ টু এ উলিয়াম হেখত আমাক এ ইজ টু আঙ্কেল লাগে সো ৰেশিওৰ কোৱেশ্চনত এই লাষ্টৰ পাৰ্টটো সদায় ভালকে চালে হল কোন দুটা কোৱান্টিটিৰ ৰেশিও বিচাৰে কোনটো প্ৰথম আহিব কোনটো সেকেন্ডত আহিব টুৰ আগত যেটো থাকে a to b a is to b যেতিয়া 2 ওয়ার্ডটো থাকিব 2ৰ আগত যি থাকে হেতু আহিব ফাৰ্স্ট এন্টিসিডেন্ট 2ৰ পিছত যেটো আহিব হি হ'ব কনসিকুয়েন্ট তেতিয়া কোৱেশ্চনটো আমি কেনেকৈ সলভ কৰিম অকল ৰেশিওৰ পাৰ্ট কিটা আমি মেইনলি স্টাডি কৰিম ফাৰ্স্ট কেছটো চাও 4 years ago আমি লিখোতে কেনেকৈ লিখিম যে uncle's age 4 years ago to A's age 4 years ago কিমান আছিলে 8 times of A's age at that time তাৰমানে এইটো হৈ গল 8:1 এইবাৰ হৈ গল uncle's age after 8 years is to A's age after 8 years 8 years from now তাৰমানে ফিউচাৰত কোলে এইটো কিমান দিয়া আছে এতিয়া 2/3/4 2/3/4 ৰ ভ্যালুটো কি মিক্স ফ্র্যাকশন তাৰমানে এইটো হল 2 + 3/4 তাৰমানে আমি কি পাম 11/4 গটিকে
uncle's age to ইয়াত হৈ গ'ল 11/4 is to 1. 11/4 times of a, so 11/4 is to 1. ইয়াক simplify কৰিলে কি পাম 11 is to 4. আমি অকল পাৰ্ট কেইটাই ইয়াতে ষ্টাডি কৰিম এতিয়া 4 years before and after 8 years তাৰমানে এই গ্যাপটোত কিমান ইয়াৰ্স সোমাই আছে আমি হেতু ষ্টাডি কৰিম এই পাৰ্টটোত কিমান ইয়াৰ্স সোমাই আছে এতিয়া 4 years ago আৰু 8 years from now তাৰমানে এতিয়াৰ পৰা 4 বছৰ আগত আৰু এতিয়াৰ পৰা 8 বছৰ পিছত তাৰমানে গ্যাপটোত কিমান ইয়াৰ্স সোমাই আছে 4 বছৰ আগৰ পৰা 8 বছৰ পিছলৈকে ইয়াতে সোমাই আছে 12 years গটিকে টাইমৰ গ্যাপটো মই 12 years পালো 4 years before to after 8 years 12 years এতিয়া মই ৰেশিওৰ পাৰ্ট কেইটা চাম পাৰ্টত কি চেঞ্জ হৈছে 8 ৰ পৰা 11 লৈকে চেঞ্জ হৈছে আঙ্কলস এজ তাৰমানে 3 পাৰ্টস বাঢ়িছে ইয়াতেও মই কি পাইছো 1 ৰ পৰা 4 হৈ গল তাৰমানে 3 পাৰ্টস চেঞ্জ হৈছে বা ইনক্ৰিজ হৈছে তে আমি কি ক'ব পাৰো এই যে 3 পাৰ্ট চেঞ্জ হল তাৰমানে 3 পাৰ্ট ইকুইভ্যালেন্ট টু 12 years তাৰমানে 3 পাৰ্টস is equal to 12 years এতিয়া 3 পাৰ্টস যদি 12 years হয় তাৰমানে 1 পাৰ্ট কিমান হ'ব 1 পাৰ্ট হৈ গল 4 years এইখিনি আমি মেন্টালি কৰি লব পাৰো 3 parts means 12 years that means 1 part means 4 years 1 part যদি 4 years হয় তাৰমানে uncle's part টুত 8 part আছে তাৰমানে 8 part মানে কি হ'ব 32 years 8 into 4 32 1 part মানে কি হ'ব 4 years তাৰমানে 4 বছৰ আগতে uncle's age আছিলে 32 years আৰু এৰ age আছিলে 4 years এতিয়া মই প্ৰেজেন্টত চাম প্ৰেজেন্ট সিচুৱেশনটোত কি হ'ব এটো 4 বছৰ আগত আছিলে তাৰমানে প্ৰেজেন্ট বুলি ক'লে কি কম 4 বছৰ আগৰ পৰা 4 years এড কৰিম তাৰমানে 32 ৰ লগত 4 এড কৰিলে প্ৰেজেন্ট কি হ'ব তাৰমানে প্ৰেজেন্ট এজ অফ আঙ্কল ইজ টু প্ৰেজেন্ট এজ অফ এ কি পাম এতিয়া 32 ৰ লগত 4 years এড কৰিলে হৈ গল 36 আৰু 4 ৰ লগত 4 এড কৰিলে হৈ গল 8 তাৰমানে প্ৰেজেন্ট এজ অফ আঙ্কল এণ্ড এ 36 and 8 years respectively আমাক কোৱেশ্চনটোত কি বিচাৰিছে age of a and uncle after 6 years 6 years from now what will be the respective ratio of ages of a and his uncle তাৰমানে এইটো তো প্ৰেজেন্ট পালো এতিয়া 6 বছৰ পিছত after 6 years age is to uncle's age after 6 years কি হ'ব এতিয়া এৰ প্ৰেজেন্ট ইজ 8 years 6 years পিছত এৰ ইজ হ'ব 8 plus 6 14 আকৌ uncle's present is 36 years 6 years পিছত uncle's age হ'ব 36 plus 6 42 তাৰমানে এইটো হৈ গল 6 years অৰ পিছত a আৰু uncleৰ এজৰ ৰেশিও ইয়াক যদি আমি ৰিডিউস কৰো আমি পাম 14 1s of 14 14 3s of 42 তাৰমানে কি হল the ratio of present age of a and a's uncle it is 1:3 তো আমাৰ খালি ক্যালকুলেশন ইয়াত বেলেগ একো নাই গুটেইখিনি মেন্টালি কৰিব পাৰি মই খালি কেনেকে মেন্টালি চিন্তা কৰে সেই পাৰ্টটো দেখাই দিছো 4 বছৰ আগৰ পৰা 8 বছৰ পিছলৈকে 12 বছৰ আৰু ৰেশিওৰ ডিফাৰেন্সটো আহিছে 3 পাৰ্টছৰ তাৰমানে 3 পাৰ্টছ মানে 12 years 1 পাৰ্ট মানে 4 years গটিকে uncle's age 4 years ago 8 পাৰ্ট আছিলে 1 part 4 হলে 8 part 32 তাৰমানে 4 বছৰ আগতে uncle'sৰ age আছিল 32 years age is 4 years present বুলি ক'লে 4 বছৰ আগৰ পৰা 4 বছৰ এড কৰিম সো present হৈ গল 36 uncle'ৰ age এৰ age হৈ গল 4 plus 4 8 এতিয়া আমাক বিচাৰিছে 6 বছৰ পিছত কি হ'ব গটিকে প্ৰেজেন্টৰ পৰা 6 years এড কৰিম সো 36 plus 6 42 8 plus 6 14 কিন্তু ৰেশিওটো বিচাৰিছে a is to uncle সেই কাৰণে a টো আগত লিখিছো 8 plus 6 14 আগত আহিল আৰু 36 plus 6 42 নেক্সট টার্ম হৈ গল ইহতৰ ৰেশিও যদি ৰিডিউস কৰিব পাৰি আমি ৰিডিউস কৰিম নোৱাৰিলে এনেকৈ থাকিব সো দিস ইজ দা ৰিকুৱাৰ্ড ৰেশিও সো আলটিমেটলি
এই যেটো পাৰ্ট আমি ষ্টাডি কৰিলো এইখিনি আমি মেন্টালি কৰিব পাৰো যে 4 বছৰ আগৰ পৰা 8 বছৰ পিছত 12 বছৰ মানে ডিফাৰেন্স 3 পাৰ্টস সো 1 পাৰ্ট ওলাই গল 1 পাৰ্ট আহাৰ লগে লগে জি বিচাৰে আমি এক্সুৱেল ভ্যালু বিলাকো পাম তাৰ পৰা জি বিচাৰে হিটুৱে পাম কেতিয়াবা আমাক ক'ব পাৰে what is the sum of the ages of uncle and a sum of the ages মানে এবাৰ 36 আৰু 8 এড কৰি দিম 36 plus 8 যেটো হয় হেতু আহিব what will be the difference of their ages to 36 minus 8 কৰিম জি বিচাৰে কিন্তু আমাক লাগে এক্সুৱেল ভ্যালু আঙ্কেলৰ এজ কি প্ৰেজেন্ট এজ আৰু এৰ প্ৰেজেন্ট এজ কি তো প্ৰেজেন্ট ভ্যালু যদি পাই যাও আমাক জি বিচাৰে কোৱেশ্চনটো হেতুৱে ওলাব পাৰে সো এইটো হৈছে টেকনিক আমি ৰেশিও প্ৰপৰশন ইউজ কৰাৰ আমি এক্স ওয়াই ধৰি কৰিলে কোৱেশ্চনটো আমি পেন পেপাৰস ইউজ কৰিব লাগিল এই কিন্তু আমি মেন্টালি কৰিব পাৰিম অকনমান খালি প্ৰেক্টিস কৰিলে হ'ল থট প্ৰসেসটো খুব ইম্পৰ্টেন্ট ঠিক আছে रोहित उद्दीन डाउट कहाँ पे है बोलो इसी में डाउट है क्या रोहित उद्दीन तुम्हारा डाउट किधर है बोलना इसी पे डाउट है या प्रीवियस कुछ क्वेश्चन में डाउट था कमेंट करना ठीक है डाउट क्लियर हो जाएगा कोई प्रॉब्लम नहीं खाली बोल दो कमेंट करो हो जाएगा डाउट क्लियर then monthly incomes monthly incomes of Peter and Paul are in the ratio 4:3 আমাক দিয়া আছে income their expenditures are 3:2 আমাক দিয়া আছে expenditure and it saves rupees 600 saving o amak dia ase etia income expenditure aru saving or ratio to ki hobo je ami jodi income minus expenditure koru ami saving pai jao so ekhini ami sobe janu so ami income minus expenditure korim prothomote question to te show korim keneke ami problem solve koru ratio and proportion or yat income or part to dia ase 4:3 ইয়াত এক্সপেন্ডিচাৰ পাৰ্ট আছে 3:2 সো আমি কৰেসপন্ডিং পাৰ্টৰ ভ্যালু কিটা চাম ফাৰ্স্ট পাৰ্ট টু কাৰ আছে পিটাৰৰ আছে সো পিটাৰৰ ইনকামৰ পাৰ্ট টু 4 পাৰ্ট এক্সপেন্ডিচাৰৰ পাৰ্ট 3 পাৰ্ট তাৰমানে ইনকাম মাইনাস এক্সপেন্ডিচাৰ পাৰ্ট টু কি হৈ যাব 4 - 3 1 পাৰ্ট এইবাৰ আমি চাম পলৰ কাৰণে পলৰ ইনকাম পাৰ্ট কি 3 পলৰ এক্সপেন্ডিচাৰ পাৰ্ট 2 so income minus expenditure part 2 ki hibo polor karone 3 - 2 1 tamne duta khetrote ami ki palu income minus expenditure 1 1 part paisu aru income minus expenditure ki mean kore saving mean kore tamne 1 part mane moi palu rupees 600 karon yat kwa ase if it saves rupees 600 at the end of the month tar mane ami gom palu 1 part mane 600 যদি 1 পার্ট 600 হয় তেনে হলে আমাক কি বিচাৰিছে মান্থলি ইনকামস এতিয়া 1 পার্ট 600 হলে 4 পার্টস কিমান হ'ব 4 * 600 2400 আৰু 1 পার্ট 600 হলে 3 পার্টস কিমান হ'ব 600 * 3 1800 তাৰমানে এ আৰু বি ইনকাম ৰেশিও কি হৈ গল 2400 and 1800 সো অপশন 2 হৈ গল সি তো আমি অকল কোৱেশ্চনৰ পৰাই ষ্টাডি কৰিব পাৰো গোটেই ৰিজাল্ট বিলাক প্ৰণামী নমস্কাৰ very good afternoon ভালে আছানে সো ইয়াত মই ইনকাম ৰেশিও পালো ইনকাম অফ A to ইনকাম অফ B that is equal to 4:3 expenditure of A to expenditure of B মই পালো 3:2 তো মই ইনকাম মাইনাস এক্সপেন্ডিচাৰ কৰিলে কি পাও সেভিং পাও সো সেভিং অফ A to সেভিং অফ B কি হৈ গল ডিফারেন্স লওতে ইয়াতে 1 পার্ট পালো ইয়াতে 1 পার্ট পালো সো 1:1 each saves 600 equal amount 1:1 তার মানে কি হৈ গল that this 1 part means rupees 600 1 part মানে হৈ গল 600 if 1 part is 600 এতিয়া জি বিচাৰে তাকে পাম
4 parts income of a 4 parts 1 part 600 মানে 4 parts 2400 so your result 24 palo this is 2400 eto hoy gol 2400 income of b 3 parts 1 part 600 মানে hoy gol 1800 amak ketiaba expenditure of a bisaribo pare 3 part মানে 1800 ketiaba bisaribo pare expenditure of b 2 parts 1 part 600 মানে 2 part 1200 so g bisare ami উলাব পাৰিম খালি আমি 1 পার্ট টু জানিলে হৈ গল ৰেশিওত এক্সুয়াল ভ্যালু আমি পাই যাম সো কেতিয়াবা বিচাৰিব পাৰে সাম অফ দেয়াৰ এক্সপেন্ডিচাৰ্স ডিফারেন্স অফ দেয়াৰ এক্সপেন্ডিচাৰ্স কিন্তু মেইন হল যে প্ৰেজেন্ট ভ্যালু কি হতৰ ইনকাম কিমান ডিউটাৰে এক্সুয়াল ইনকাম কিমান সো এক্সুয়াল ইনকাম টু আমি 1 পার্টৰ পৰা পাই গলো সো 1 পার্ট 600 সো 4 পার্টস এন্ড 3 পার্টস আৰ 2400 and 1800 তো মই এটু ইয়াতে শো কৰিলো লিখি কিন্তু প্ৰবলেমটো আমি क्वेश्चनर পৰাই आंसर ক্যালকুলেট কৰিব পাৰো ঠিক আছে रोहित उद्दीन मुझे बोल देना डाउट कहाँ पे है डाउट क्लियर करेंगे डाउट के लिए कोई चिंता मत करो डाउट हो जाएगा यहाँ पे अगर कुछ डाउट है तो बोलो आज जो क्वेश्चंस करवाया है वहाँ पे अगर कुछ डाउट है तो बोलना ठीक है डाउट क्लियर हो जाएगा डोंट वरी फॉर डाउट्स Let's move to another question. In a 729 liters of milk and water, the ratio of milk to water is 7:2. To get a new mixture containing milk and water in the ratio 7:3, the amount of water to be added is. So, any question of student or maximum খেলিমেলি হোৱা দেখা যায় সো খেলিমেলি হোৱাৰ কোনো দৰকাৰ নাই ইজিলি কেনেকে প্ৰবলেমটো আমি ইন্টাৰপ্ৰিট কৰি সলভ কৰিম হেইটো খালি মন কৰিলে হল ইয়াতে শৰ্টকাট ফৰ্মুলাও আছে এটা শৰ্টকাট ফৰ্মুলা আমাৰ এক্সামৰ টাইমত মনত নাহিবও পাৰে বা এক্স্যাক্টলি কোৱেশ্চনটো তেনেকে নিহিবও পাৰে অলপমান টুইষ্ট কৰিও দিব পাৰে হেই কাৰণে মই সিম্পল থট প্ৰসেসটো খালি শো কৰিম যাতে যি কোৱেশ্চন আহে এনেকুৱা টাইপত আমি সলভ কৰিব পাৰো ঠিক আছে So 729 liters, total 729 liters. Ratio of milk to water kiman 7:2. যেতিয়া আমি টোটাল টু গম পাম ৰেশিওৰ পাৰ্ট দিয়া থাকিব এক্সুয়াল ভ্যালু বিলাক আমি ক্যালকুলেট কৰি লব পাৰো 7:2 তাৰমানে 1 পার্ট কিমান হ'ব এতিয়া যে 7 + 2 9 729 ক যদি 9 এ ডিভাইড কৰো 7 8 * 72 7 1 * 9 8 * 72 9 1 * 9 তাৰমানে 1 পার্ট মানে 81 হৈ আছে তাৰ পিছত কি হ'ল যে মই ইয়াতে সাম এমাউন্ট অফ ওয়াটার এড কৰি দিলো এইটো আছিল মিল্ক এইটো আছিল ওয়াটার ইয়াতে সাম এমাউন্ট অফ ওয়াটার এড কৰি দিলো এড কৰি দিওতে ৰেশিওটো হৈ গল কিমান 7:3 আমি মিল্ক পোরশনটো টাচই কৰা নাই অকল ওয়াটার এড কৰিছো তাৰ মানে মিল্কৰ পাৰ্টটো একে থাকিব এই কাৰণে মিল্ক পাৰ্ট একে দিয়া আছে water part to change হৈ গল কিমান চেঞ্জ হল 1 part চেঞ্জ হৈ গল তাৰমানে 1 part চেঞ্জ হোৱাৰ লগে লগে ৰেশিও টু ৰিকোয়াৰ্ড ৰেশিও হৈ গল 7:3 পাই গলো 7:2 ৰ পৰা 7:3 তে ইয়াত মই কিমান পার্ট ইনক্রিজ হোৱা দেখিছো ওয়াটাৰত 1 পার্ট ইনক্রিজ হোৱা দেখিছো 1 পার্ট ইনক্রিজ হোৱাৰ লগে লগে ৰেশিও টু 7:3 পাই গলো এতিয়া 1 পার্ট মানে কি পাইছিলো 81 that means quantity of water to be added is 81 liters so 81 liters add কৰাৰ লগে লগে মই কি পাম ইয়াতে ৰেশিও টু 7:3 পাম 7:2 ৰ পৰা 7:3 তো ইয়াত ৰেশিও 7 পার্ট সেম থাকিব কাৰণ কেলে আমি মিল্ক পার্টটোত একো ভ্যালু এড বা সাবট্ৰেক্ট কৰা নাই খালি ওয়াটার পার্টটোহে এড কৰিছো সেই কাৰণে মিল্ক পার্ট সেম আছে 7 water part to 2 ৰ পৰা বাঢ়ি গৈ 3 parts হৈ গল প্ৰথমতে আছিল 2 parts then it becomes 3 parts that means 1 part is increased so 1 part is 81 that means
we have to add 81 liters of water, then this 7:2 ratio of milk to water becomes 7:3 ratio. So answer is 81. আৰু যদি এনেকে সলভ কৰিবলে প্ৰবলেম হয় আৰু এটা মেথড আছে, মেথড কেইবাটাও আছে, তে মই ললো 7:2 7:2 তে 1 part মই পালো 81, 7 plus 2 9. Now divide 729 by 9, 7 8 is 72, 9 8 is 72, 9 1 is 9. তাৰমানে 1 part যদি 81 হয়, তাৰমানে 7 part হ'ব 567 আৰু 2 part হ'ব 162. তাৰমানে 729 liters mixture to milk and water 7:2 ratio আছে, মানে milk 567 liters আছে, water আছে 162 liters. এতিয়া ইয়াৰ লগত water add কৰা হ'ল, water add কৰাৰ লগে লগে কি হ'ল, resulting ratio to হ'ব 567:162 plus x. এইটো হৈ গ'ল resulting solution of milk আৰু water. এই value to দিয়া আছে আমাক 7:3. এতিয়া এই পাৰ্ট দুটা যেতিয়া কম্পেয়াৰ কৰিম আমি x ৰ ভ্যালু পাম। এইটো দেখিলো 567 নন ফিগাৰ ইন্টিজাৰ ফিগাৰ, এইটো 7, তাৰমানে 7 পাৰ্ট টু হৈ গ'ল 567। এতিয়া আমি চাম 7 ৰ লগত কি মাল্টিপ্লাই কৰোতে বা কি ডিভাইড কৰোতে 567 পাইছো। তাৰমানে 7 ৰ লগত আমি কিবা এটা মাল্টিপ্লাই কৰিম, কিমান মাল্টিপ্লাই কৰিম 81। যেতিয়া 7 ৰ লগত 81 মাল্টিপ্লাই কৰিলো 567 পাম। গতিকে ৰেশিওৰ ভ্যালুটো সেম ৰাখাৰ কাৰণে এইটো ৰেশিও আৰু এইটো ৰেশিও সেম বুলি পাইছো আমি। গতিকে ৰেশিওৰ ভ্যালুটো সেম ৰাখাৰ কাৰণে কি কৰিম, 3 পাৰ্ট টুক মাল্টিপ্লাই কৰিম 162 প্লাস x ৰ লগত। তাৰ মানে 162 প্লাস x হৈ গ'ল 3 into 81, সেম নন জিৰো নাম্বাৰ মাল্টিপ্লাই কৰিম, তাৰ মানে 243। So x or value কি হৈ যাব 243 minus 162, কি পাম এতিয়া 81। তে ইয়াত হৈ গ'ল কি ডিফাৰেন্সটো যে ইয়াত মই পেন পেপাৰস ইউজ কৰিবলগীয়া হ'ল কিছু, কিন্তু আগৰটোৰ হিচাপত যদি মই কৰো যেতিয়া 7 সেম দেখিছো, মিল্ক পাৰ্টটোৰ কোনো চেঞ্জ নহয়, ওয়াটাৰ পাৰ্ট এড কৰা হৈছে, সেইকাৰণে ওয়াটাৰ পাৰ্টটো 1 পাৰ্ট বাঢ়ি গ'ল, 2 পৰা 3 মানে 1 পাৰ্ট। এতিয়া 1 পাৰ্ট মানে কি মই ইয়াৰ পৰা উলাই লব পাৰো, টোটাল আমাক দিয়া আছে। সো 7 plus 2 তাৰ মানে 9 পাৰ্টস মানে 729, তাৰ মানে 1 পাৰ্ট হৈ গ'ল 81, তাৰ মানে 1 পাৰ্ট ইনক্ৰিজ মানে 81 লিটাৰ ইনক্ৰিজ। দ্যাট মিন্স উই আৰ এডিং 81 liters of water to make the new ratio 7:3. কাৰ ৰেশিও মিল্ক টু ওয়াটাৰ। সো আমি যদি সহজকে চিন্তা কৰো পেন পেপাৰস আমাক ইউজ কৰাৰ দৰকাৰ নপৰে। যদি আমি এনেকে কৰো এনেকেও চাব পাৰো, খালি এইটো পাৰ্ট অকনমান ফাষ্ট আমি কৰি চাব লাগিব, বাকি এইখিনি মেন্টালি উলাই যায়। The choice is yours, the way you solve. Then we move to another question, আকৌ mixer question. A mixture contains milk and water in the ratio 8:3. On adding 3 liters of water, the ratio of milk to water becomes 2:1. Total quantity of initial mixture is, total quantity of initial mixture মানে milk and water together, milk plus water. So ইয়াক এতিয়া কেনেকৈ চিন্তা কৰিম, একে টাইপৰ কুৱেশ্যন, অলপ চেঞ্জ হৈ আছে। খালি প্ৰথমতে আমি অবজাৰ্ভ কৰিম ৰেশিওৰ পাৰ্ট গিটা। প্ৰথমতে ৰেশিওটো আছিল 8:3, ওয়াটাৰ এড কৰাৰ পিছত ৰেশিওটো হৈ গ'ল 2:1। আগৰ কুৱেশ্যনটোত কি আছিল, যেতিয়া আমি অকল ওয়াটাৰ এড কৰিছিলো মিল্কৰ পাৰ্টটো সেম আছিল, খালি ওয়াটাৰ পাৰ্টটো বাঢ়ি গৈছিল, কিয়, কাৰণ আমি ওয়াটাৰ এড কৰিছিলো। ইয়াত কিন্তু উল্টা হৈ গ'ল, এড কৰাৰ পিছত আকৌ পাৰ্টটো কমি গ'ল। মই ওয়াটাৰ এড কৰিছিলো, ফাৰ্স্ট পাৰ্টটো মিল্কৰ দি আছে, সেকেন্ডটো ওয়াটাৰৰ দি আছে, মিল্ক এণ্ড ওয়াটাৰ। তে ওয়াটাৰ এড কৰাৰ পিছত ওয়াটাৰৰ পাৰ্টটো বাঢ়িবহে লাগিছিল, কিন্তু ইয়াত ওয়াটাৰ পাৰ্টটো কমা দেখাইছে। একচুয়ালি ৰেশিওটো ৰিডিউস কৰাৰ কাৰণে এইটো ফৰ্ম হৈছে 2:1। ৰিডিউস নকৰিলে আমি বঢ়াটোৱে দেখিম। গতিকে আমি অৰিজিনালি ফাইন্ড আউট কৰিম যে ৰিডিউস 2:1 লৈকে ৰিডিউস কৰাৰ আগতে ৰেশিওটো কি আছিল। তে প্ৰথমতে আমাক দিয়া আছে মিল্ক টু ওয়াটাৰ 8:3।
water add korar pisot ratio to hoi gol 2:1 te water add korar pisot amar milkor part to eka thakibo lagisil water part to bahibo lagisil ইয়াতে কি হল মিল্কৰ পাৰ্টটো কমি গল ওয়াটাৰ পাৰ্টটো কমি গল কোৱেশ্চনত এনেকে দিছে 2:1 কিন্তু একচুয়ালি মিল্কৰ পাৰ্টটো একে আছে ওয়াটাৰ পাৰ্টে বাঢ়িছিল কিন্তু ৰেশিওটো ৰিডিউস কৰাৰ পিছত 2:1 আহি গল সো এটা কনফিউজন ক্ৰিয়েট কৰাৰ কাৰণে এনেকে ৰিডিউসড ৰেশিওটো আমাক দি দিছে তে আমাৰ এনেকুৱা কোৱেশ্চনত কি হ'ব যেতিয়া আমি দেখিম যে কিবা এটা বস্তু এড কৰোতে এড কৰা পাৰ্টটো কমি গৈছে আৰু কিবা এটা বস্তু সাবট্ৰেক্ট কৰোতে সাবট্ৰেক্ট কৰা পাৰ্টটো বাঢ়িও গৈছে আমি কি কৰিম যেটো পাৰ্ট টাচ কৰা নাই তাক আমি সেম ৰাখিম এতিয়া ইয়াতে মিল্ক পাৰ্টটো আমি টাচ কৰা নাই তাৰমানে মিল্ক সেম থাকিব লাগিব তে মিল্ক সেম ৰখাৰ কাৰণে আমি কি কৰিম আমি চাম যে 2 কি মাল্টিপ্লাই কৰিলে 8 পাও কাৰণ মিল্ক পাৰ্টটো সেম থাকিব লাগিব 4 সেই কাৰণে মই ৰেশিওৰ দুটা টাৰ্মৰ লগত 4 মাল্টিপ্লাই কৰি দিম 4 মাল্টিপ্লাই কৰি দিয়াৰ লগে লগে কি হ'ল 2 into 4 এইটো 8 হৈ গল এতিয়া দেখিলো মিল্কৰ পাৰ্ট সেম আৰু 1 ৰ লগত 4 মাল্টিপ্লাই কৰি দিয়াৰ লগে লগে এইটো 4 হৈ গল তাৰ মানে ওয়াটাৰ পাৰ্ট যে এড কৰিছিলো এইটো বাঢ়ি গল তে 3 পাৰ্ট আছিল এতিয়া হৈ গল 4 পাৰ্টস সো একচুয়াল আমাৰ ৰেশিওটো আছিল কিন্তু 8:4 তে 8:4 থাকিলে আমাৰ সবৰে কাৰণে ইজি হৈ যায় কোৱেশ্চনটো সলভ কৰা ঠিকনে ৰিডিউস কৰি 2:1 কৰি দিছে যাতে দেখাত অলপ কনফিউজিং হয় যে এড কৰাৰ পিছতো ৰেশিওৰ পাৰ্টটো কমি গল তে এতিয়া আমি এইটুক একচুয়াল ভ্যালু বুলি লম 2:1 নলৈ 8:4 কনসিডাৰ কৰিম এতিয়া কি হ'ব যে আমি ওয়াটাৰ এড কৰিছো মিল্ক এড কৰা নাই সো মিল্কৰ পাৰ্ট একে আছে ওয়াটাৰ এড কৰাৰ কাৰণে ওয়াটাৰ পাৰ্টটো 1 পাৰ্ট বাঢ়ি গল আমাক কি বিচাৰিছে টোটাল কোয়ান্টিটি অফ ইনিশিয়াল মিক্সচাৰ এইটো যে 1 পাৰ্ট বাঢ়ি গল তাৰ মানে কি মাল্টিপ্লাই কৰিলো 1 পাৰ্ট মানে কি পাম আমি এতিয়া ইয়াতে milk is 8 part water 3 part initial value এতিয়া মই সেম কৰি ললো 3 2 হৈ গল 4 তাৰমানে 1 পাৰ্টক এতিয়া কাৰ লগত মই এনালাইসিস কৰিম 1 পার্ট কি হৈ যাব আমি কিমান লিটাৰ ওয়াটাৰ এড কৰিছো হেতু দিয়া আছে এইখিনি মই কিবা এটা ওয়াটাৰ এড কৰা কাৰণে 3 পার্ট টু গৈ 4 পার্টস হল তাৰমানে 1 পার্ট যে ইনক্ৰিজ হল কিহৰ কাৰণে ইনক্ৰিজ হল 3 লিটাৰস ওয়াটাৰ এড কৰা হৈছে তাৰমানে 1 পার্ট ইজ ইকুয়াল টু 3 লিটাৰস এই যে 1 পার্ট 3 লিটাৰস হৈ গল তাৰমানে মিল্ক আছিল 8 পার্ট সো 8 পার্ট মানে কি হৈ গল 8 3 যা 24 আৰু ওয়াটাৰ আছিল 3 পার্ট সো 3 part 1 part 3 হলে 3 part হৈ গল 9 এতিয়া আমাক বিচাৰিছে ইনিশিয়াল মিক্সচাৰত কোয়ান্টিটি অফ মিল্ক এন্ড ওয়াটাৰ টুগেদাৰ সো 24 plus 9 টোটাল কিমান থাকিব মিক্সচাৰটোত 33 লিটাৰস সো ইয়াত আমি এনসাৰটো পাই গলো সো আমি অকল ৰেশিওৰ পাৰ্ট বিলাক কম্পেয়াৰ কৰি গৈছো আমি দেখিছো যে ওয়াটাৰ এড কৰিছে কিন্তু পাৰ্টটো কমি গৈছে সেই কাৰণে আমি কি কৰিম যেহেতু মিল্ক পাৰ্টটো আমি সুৱাই নাই সেই কাৰণে মিল্ক পাৰ্টটো একে ৰাখিবলৈ ট্ৰাই কৰিম কেনেকৈ ট্ৰাই কৰিম এই 2 ৰ লগত মই 4 মাল্টিপ্লাই কৰিলে 8 পাম সো 8 8 সেম হৈ গল আৰু সেম কোয়ান্টিটি মই সেকেন্ড টাৰ্মটোৰ লগত মাল্টিপ্লাই কৰিম ইয়াত 4 পাই গলো অটোমেটিক কি হল যে ওয়াটাৰ এড কৰাৰ কাৰণে মিল্ক পাৰ্ট একে আছে ওয়াটাৰ পাৰ্টটো চেঞ্জ হৈ গল কিমান চেঞ্জ হল 1 পাৰ্ট চেঞ্জ হল কিয় চেঞ্জ হল 3 পাৰ্টস water add kora karone that means 1 part means 3 parts 1 parts means 3 liters so 8 parts means 24 liters and 3 parts means 9 liters etia amak koise total quantity of initial mixture means initial mixture of milk or water total mili kiman ase so 24 plus 9 33 liters so this is the result so ami সহজকে চিন্তা কৰিব লাগিব যাতে কোৱেশ্চনটো আমি সহজকে ক্যালকুলেট কৰি লব পাৰো তে আগৰ নিচিনাকে আমি টাইম এন্ড ওয়াৰ্কৰ কোৱেশ্চন ৰেশিও প্ৰপৰচনৰ থ্ৰুৰে সলভ কৰিছো এতিয়া স্পিড টাইমৰ কোৱেশ্চন আহিছে ইয়াতো আমি ৰেশিও এপ্লাই কৰিব পাৰিম কাৰণ ৰেশিও আমাক দিয়া আছে সো কেনেকৈ সলভ কৰিম এতিয়া
The speed of 3 cars are in the ratio 3:4. The time taken by each of them to travel the same distance in the ratio. Etia yat speed ratio dia ase, eitu hoi gol speed ratio, amak bisarise time ratio. Time ratio. Etia speed aru time keneke related hoy? Hioteu inversely related. Tamane less speed, more time, and more speed, less time. Gotike speed ratio aru time ratio hodai inversely related. Etia moi prothomote ki paisilu je A:B ratio inverse ratio to moi B:A buli likhu. Tar mane inverse ratio keneke palu 1/A:1/B. This is the inverse ratio of A:B. Tetia moi goi B:A palu. So duta ratio thakile dekhat enikwa lage je A:B k moi ultake likhi ahute B:A palu. কিন্তু আসলতে এই ক্যালকুলেশনটো তার মাজত হুমাই আছে তার কারণে এইটো হৈ গল B:A গটিকে তিনটা কোয়ান্টিটিজ দিয়া থাকে বহুত স্টুডেন্টৰ ইয়াতে খেলিমিলিৰ সৃষ্টি হয় যে দুটা ৰেশিওত থকা অভ্যাসতে তেওঁলোকে ৰিভাৰ্স অৰ্ডাৰত লিখি দিয়ে 5:4:3 তেতিয়া এই স্টেপটো তেওঁলোকে পাহৰি যায় সো এইটো যাতে নহয় এই কাৰণে এই কোৱেশ্চনটো দিয়া হৈছে যে স্পীড ৰেশিও হৈ গল 3:4:5 আমাক এতিয়া লাগে টাইম ৰেশিও সো টাইম ৰেশিওত কি কৰিম আমি ইনভার্স ৰেশিও লম সো ইনভার্স ৰেশিও লোৱাৰ লগে লগে কি হৈ যাব এতিয়া ফিগাৰটো তে ইনভার্স ৰেশিও লোৱাৰ লগে লগে আমি পালো স্পীড ৰেশিও হৈ গল 3:4:5 গটিকে টাইম ৰেশিওটো হৈ যাব 1/3:1/4:1/5 কেতিয়াবা অপশনটো আমাক এনেকৈ দিয়া থাকিব আৰু কেতিয়াবা অপশনটো কেনেকৈ থাকিব যে ফ্ৰেকশন নথকাকে দিব ইয়াতো ফ্ৰেকশন আহি গল সো ফ্ৰেকশন নথকাকো কেতিয়াবা দিব সো ৰেশিও এটা কেনেকৈ ফ্ৰেকশন ফ্ৰী বনাই লোৱা হয় আমি কি কৰিম ৰেশিওটোৰ ডিনোমিনেটৰ গিটাৰ তাৰমানে কনসিকুৱেন্ট গিটাৰ যেটো এলসিএম হয় এলসিএম এৰে আমি প্ৰত্যেকটো টাৰ্ম মাল্টিপ্লাই কৰি দিম সো এলসিএম এৰে মাল্টিপ্লাই কৰিলে কি পাম হেইটো চাম গটিকে ৰেশিও এটা যদি ফ্ৰেকশনত থাকে আমি কি কৰিম ডিনোমিনেটৰৰ যেটো এলসিএম হ'ব ডিনোমিনেটৰ বিলাকৰ এলসিএম টুৰে প্ৰত্যেকটো টাৰ্ম মাল্টিপ্লাই কৰি দিম ৰেশিওটো ফ্ৰী ফ্ৰম ফ্ৰেকশন হৈ যাব কেতিয়াবা সিম্পল কোৱেশ্চনটো দি দিয়ে এটা ৰেশিও দিয়া থাকিব ফ্ৰেকশনত আৰু অপশনটো তাৰ ভ্যালুটো বিচাৰিব অপশনটো দিয়া থাকিব ফ্ৰেকশন নথকাকে হেইটো কাৰণে কোৱেশ্চনটো ইনক্লুড কৰা হৈছে যাতে এটা কোৱেশ্চনতে আমি ম্যাক্সিমাম কোৱেশ্চন সলভ কৰিব পাৰো তো এতিয়া 3 4 আৰু 5 ৰ এলসিএম কি হ'ব প্ৰথমতে 3 আৰু 4 লম 3 prime number 4 even number 3 4s are 12 তাৰমানে 12 is the least number which is perfectly divisible by 3 and 4 এতিয়া 12 আৰু 5 ৰ এলসিএম লম so 5 হৈ গল prime number so 12 5 is 60 তাৰমানে ইহত তিনটাৰ এলসিএম হৈ গল 60 এতিয়া 60 ৰে মই প্ৰত্যেকটো টাৰ্ম মাল্টিপ্লাই কৰিম যেতিয়া আমি মেন্টালি সলভ কৰো আমি যেতিয়া গম পাম যে 60 ৰে মই প্ৰত্যেকটো টাৰ্ম মাল্টিপ্লাই কৰিম সো মেন্টালি কৰাৰ সময়ত এটা এটা টাৰ্ম আগতে কৰি লোৱা হয় যেটো ৰিজাল্ট পাও হেতু মনত ৰাখিলে হ'ল 1/3 into 60 মানে এইটো হৈ গল 20 প্ৰথমতে এইটো মই মনত ৰাখিম ইয়াৰ পিছত মই 60 into 1/4 তাৰমানে 15 এইটো মনত ৰাখিম বা অপশন বিলাকত চাই যাম আৰু এটা হৈ গল 5 12 60 এতিয়া ৰেশিওটো কি হৈ গল ফ্ৰেকশন ফ্ৰী হৈ গল এতিয়া স্পীড ৰেশিও যদি 3:4:5 হয় এইটো ফ্ৰেকশনত দিয়া নাই সো স্পীড ৰেশিও যদি 3:4:5 তেন্তে টাইম ৰেশিও হৈ যাব 20:15:12 সো ইয়াত কৰবাত অপশনত আছে নে এইটো থাৰ্ড অপশনত দিয়া আছে সো দিস ইজ দ্য ৰিজাল্ট সো এতিয়া এনেকুৱা ধৰণৰ আৰু যদি শৰ্ট টিপস এন্ড টেকনিক্স লাগে বা থট প্ৰসেসটো কেনেকুৱা ইমপ্ৰুভ কৰিব পাৰি লাগে আপোনালোকে কমেন্ট কৰক আমাৰ ইয়াৰ পৰা ফুল ফেসিলিটি আপোনালোকক দিয়া হ'ব আৰু কমেন্টৰ ওপৰত বেস কৰি আমি বেলেগ ভিডিও বনাব পাৰো আমি লগতে ইংলিশ জেনাৰেল নলেজ এখিনিও প্ৰভাইড কৰি আছো তাৰো আপোনালোকে ভিডিও বিলাক ওয়াচ কৰক লাইক কমেন্টস কৰক যাতে আমি নিউ ভিডিওজ আপোনালোকৰ ইন্টাৰেষ্টৰ ওপৰত বনাব পাৰো আৰু মেথছত স্পেশালি এই মাত্ৰ ৰোহিত উদ্দিনে কৈছে যে তেওঁৰ ডাউট আছে যদি ডাউট আছে ডাউট গিটা মেনশন কৰি দিলে হ'ল
ডাউট ডিসকাস কৰা হ'ব ডাউটক লৈ কোনো প্ৰবলেম নাই সিম্পলি ডাউট বুলি লিখিলে গম পোৱা না যায় কোড ডাউটটো আছে স্পেসিফিক্যালি কৈ দিলে ভাল হয় ঠিক আছে সো ইয়াৰ পৰা আপোনালোকক সেইখিনি সম্পূৰ্ণভাৱে সহায় কৰা হ'ব তাৰ কাৰণে চিন্তা নাই আৰু এপ্টিটিউডত বিশেষকৈ থট প্ৰসেসটো কেনেকৈ ইমপ্ৰুভ কৰা হয় কেনেকৈ ইজিলি চিন্তা কৰি কোৱেশ্চন এটা সলভ কৰা হয় তাৰ কাৰণে আপোনালোকে কমেন্টস কৰক ওকে ফাইন দেন থ্যাংক ইউ ভেৰি মাচ উই উইল মিট ইন দ্য নেক্সট ক্লাস টিল দেন গুড বাই